हेलो बंधुसकल मैं जहांगीर आलम खान आपलोक सकलोके मोर यूट्यूब चैनल अखमे टेकत आको एबार स्वागतम जनाइछु। बंधुसकल आमी सकलोए इंटरनेट यूज करूँ और इंटरनेट यूज करार समयत आमी बहु समयत कमन मिस्टेक करा परिलक्षित हय। सो बंधुसकल आज मैं ये भिडिओत आपलोक केइटामान एनेकुआ कमन मिस्टेकर विषय आलोचना কৰিবলৈ ओलाइछु, जिबिलाक कि हय आमी सकलोए जानो किन्तु हठात् केनेकुआ धৰণৰ भুলবিলাক কৰি পেলাও। সো মই আপোনালোকৰ লগত হেনেকুৱা কেইবাটাও বিষয় আজি আলোচনা কৰিবলৈ লৈছো। সো আপোনালোকে ভিডিওটো হেকলৈ চাওক, নিশ্চয়কৈ এখিনি আপোনাক বহুখিনি সহায় কৰিব। সো মেইন ভিডিওটো আৰম্ভ কৰিম, বাট তাৰ আগতে এটা সৰু ৰিকুৱেষ্ট, অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো বন্ধুসকল আজি মই এনেকুৱা 10টা পইণ্ট আলোচনা কৰিবলৈ লৈছো, যিবিলাক আমি কি কৰো বেসিক্যালি ভুল কৰি থাকো ইন্টাৰনেট ইউজ কৰাৰ সময়ত। সো আমি এই হৰু এটা ভুলৰ পৰিপ্ৰেক্ষিতত আমি বহুত ডাঙৰ সমস্যাৰ সন্মুখীন হ'ব লগা হৈ যায় বিভিন্ন সময়ত। সো আপোনালোকে এই গুটেখিনি পইণ্ট ধৈৰ্য সহকাৰে চাব, নিশ্চয় এখিনি আপোনাক সহায় কৰিব। সো বেছি টাইম পলম নকৰাকৈ আহক নাম্বাৰ 1 টু চাওক। সো আমাৰ নাম্বাৰ 1 যেটো বিষয় যেটো আমি চাব লাগে ইন্টাৰনেট ইউজ কৰাৰ সময়ত হেতু হৈছে http and https। এটা http and https ৰ বিষয়ে সকলোৱে গম পায়। যেতে আমি কিবা এটা লিংক ওপেন কৰো বা কিবা এটা সাইট ওপেন কৰো, তেতে হলে আমি নিশ্চয়কৈ এইখিনি বস্তু সকলোৱে গম পাও যে হেতুত কি হয় আপোনাৰ হয়তো http নহলে https ওপেন হয়। এতে http মানে কি? যে http ৰ ফুল ফৰ্ম হৈছে হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল আৰু যেটো s আছে টু উইথ সিকিউৰিটি। সো বন্ধুসকল যেতিয়া আমি কোনো এটা লিংক ওপেন কৰো, তেতিয়া আমি নিশ্চয় গুৰুত্ব দিব লাগে যে সেই লিংকটো http ত ওপেন হৈ আছে নে https ত ওপেন হৈ আছে। সো মই আপোনালোকক সাজেস্ট কৰিম বা মই এখিনি কম যে আপোনালোকে যেতিয়া কোনো এটা লিংক ওপেন কৰিব, নিশ্চয় আপোনালোকে গুৰুত্ব দিব যে এটো http ত ওপেন হৈ আছে নে https ত ওপেন হৈ আছে। যদি http ত ওপেন হৈ আছে তেতিয়ালে আপুনি হেনেকা ধৰণৰ সাইটত আপোনাৰ পাৰ্সোনাল ইনফৰমেশন একুৱে নভৰিব, কাৰণ আমি বিভিন্ন সময়ত এনেকুৱা ফৰ্ম ফিল আপ কৰা দেখা যায় বা আমি আমাৰ বেংকৰ ডিটেইলস আমি দিব লগা হয়। সো আপোনালোকে নিশ্চয় এটো চাব যে সেই সাইটটো http হয় নে https হয়। যদি http হয় আপোনালোকে পাৰাপক্ষত কেতিয়াও আপোনালোকৰ পাৰ্সোনাল ডিটেইলস বা ব্যাংক ডিটেইলস এনেকুৱা ধৰণৰ বস্তুবিলাক নিদিব, বিকজ ইটো সিকিউৰ নহয়। সো আপোনালোকে সকলো মছব একটু https আছে নে নাই, যদি নাই তেতিয়ালে আপোনালোকে এখিনি ভুল নকৰিব, কাৰণ এনেকুৱা ধৰণৰ সাইটৰ পৰা আপোনাৰ ইনফৰমেশনখিনি বহুত হুনকালে আৰু বহুত ইজিলি মানে চুৰ হৈ যাব পাৰে বা হেতু বেলেগ থাৰ্ড পাৰ্টি এজনৰ হাতলৈকে গুছি যাব পাৰে। সো আপোনালোকে নিশ্চয় যেতিয়া কোনো এটা লিংক ওপেন কৰিব এখিনি বস্তু গুৰুত্ব সহকাৰে লব। সো হওক এতিয়া আমি যাও নাম্বাৰ 2 লৈ। সো বন্ধুসকল আমি নাম্বাৰ 2 গুৰুত্ব দিব লগা বস্তুটো হৈছে যে আমি সকলোৱে সোশ্যাল মিডিয়াত বহুত বেছি অ্যাক্টিভ হও। আমি ফেসবুকত অ্যাক্টিভ হও, ইনষ্টাগ্ৰামত অ্যাক্টিভ হও, WhatsApp আছে সকলোৰে। সো আমি এইবিলাক বস্তু ব্যৱহাৰ কৰি থাকো। যে বন্ধুসকল আপোনালোক সকলোৱে নিশ্চয়কৈ এই বস্তুখিনি চাইছে, নিজেও চাইছে বা নিজেও বিভিন্ন সময়ত শ্বেয়াৰ কৰিছে। যে আপোনালোকে চাব বিশেষকৈ ফেসবুকত আমি কিছুমান এনেকুৱা লিংক পাও যেটোত ক্লিক কৰাৰ পিছত আমি দেখিবলৈ পাও আমি 10 বছৰ পিছত কেনেকুৱা দেখা পাম বা আমি হৰুতে কেনেকুৱা আছিল বা আমি বৃদ্ধ বয়সত কেনেকুৱা হম, মোৰ মোক কিমান % মানুহে ভাল পায়, মোৰ জব কি জব পাম, মই কিমান টকা ইনকাম কৰিম, এনেকুৱা ধৰণৰ বিভিন্ন লিংক আমি পাও যত আমি ক্লিক কৰাৰ লগে লগে আমাক সেইখিনি ৰিজাল্ট শো কৰে। আৰু আমি এনেকুৱা ধৰণৰ লিংক পোৱাৰ লগে লগে কি কৰো আমি নিজে হেতুত ক্লিক কৰো, ক্লিক কৰি আমি ৰিজাল্টটো চাও আৰু এটো সকলোকে শেয়াৰ কৰো আৰু শেয়াৰ কৰি ভালো লাগে। কিন্তু বন্ধুসকল আপোনালোকে যদি এনেকুৱা ধৰণৰ লিংক ক্লিক কৰে এবাৰ ভাবি চাও, কাৰণ যেতিয়া আমি এনেকুৱা ধৰণৰ লিংক বিলাকত ক্লিক কৰো লগে লগে কি হয় যে আমি আমাৰ যেটো ফেসবুক আইডি লগইন পাসওয়াৰ্ড এন্ড আইডি আছে হেতু দি লগইন কৰিব লগা হয় আৰু তেতিয়া ইহঁতে পাৰমিশন খোজে আমাৰ এপিট এন্টাৰ হোৱাৰ কাৰণে। তেতিয়া কি হয় যে আমাৰ গোটেইখিনি ডাটা যিজনে সেই লিংকটো বা সেই এপটো ডেভেলপ কৰিছে তেওঁৰ লগত শেয়াৰ হৈ যায় আৰু হিহতে কি কৰে আমাৰ এপিৰ গোটেই ডাটাবিলাক এনালাইসিস কৰি হেতুৰ ওপৰত ডিপেন্ড কৰি এটা ৰিজাল্ট শো কৰে আৰু আমি হেতু সকলোকে শেয়াৰ কৰো। এটা কথা হ'ল যেতিয়া আমি এনেকুৱা ধৰণৰ লিংকবিলাক ক্লিক কৰো আৰু যেতিয়া আমি আমাৰ এপিত হোমওয়াৰ্ক পাৰমিশন দি দিও, তেতিয়া কি হয় যে আমাৰ গোটেইবিলাক ডাটা এই থাৰ্ড পাৰ্টি পাৰ্সনজনৰ লগত শেয়াৰ হৈ যায়। সো আমি এটো কব নোৱাৰো কোন ভাল কোন বেয়া। সো ऊपर वाले नकरक যদি আপনাৰ সেই ইনফৰমেশন কিনি লৈ কোনোবা বেলেগ মিসইউজ কৰে তেতিয়াহলে আপুনি ডাঙৰ এটা বিপদত পৰিব পাৰে সো যেতিয়া আপোনালোকে এনেকুৱা ধৰণৰ লিংক পায় আপুনি ডাইৰেক্ট হিটু লিংকত ক্লিক নকৰিব মই যিমানখিনি ভাবো হিটু লিংকত ক্লিক কৰিব নালাগে আৰু স্পেশালি মই সোৱালিবিলাকক ক'ব বিচাৰো বিকজ সিহঁত আৰু অলপ বেছি এক্সাইটেড হয় এনেকুৱা ধৰণৰ বিষয়বিলাক চাই ভাল পায় সো আপোনালোকে এনেকুৱা ধৰণৰ লিংক ক্লিক কৰাৰ আগত নিশ্চয় এবাৰ ভাবি চাওক কাৰণ আপোনাৰ সেই গোটেই ইনফৰমেশন কিনি কি হৈছে বেলেগ এজনৰ লগত শেয়াৰ হৈ আছে আৰু ক'ব নোৱাৰে সেই মানুহজনে সেই ডাটাখিনি লৈ কিবা যদি মিসইউজ কালি লৈকে কৰে তেতিয়াহলে আপুনি এটা ডাঙৰ বিপদত পৰিব পাৰে সো নিশ্চয় এইখিনি আপুনি গুরুত্ব দিব সো আহক আমি এতিয়া নাম্বার 3 টু লৈকে যাম সো আমাৰ নাম্বাৰ 3 আহিব সো মই নাম্বাৰ 3 ত আলোচনা কৰিবলৈ ওলাইছো টু ফ্যাক্টৰ অথেন্টিকেশন মই আপোনাক সকলোকে এডভাইস কৰিব বিচাৰিম যে আমি যেহেতুকে জিমেইল ফেসবুক WhatsApp এনেকুৱা ধৰণৰ এপস বিলাক ইউজ কৰো এই কাৰণে মই আপোনাক ক'ব বিচাৰিম আৰু এইবিলাকত আমাৰ পাৰ্সোনাল ডাটা বিলাক যেহেতুকে থাকে এই কাৰণে মই আপোনাক লোকক এডভাইস কৰিম যে আপোনালোকে এই এপস বিলাকৰ টু ফ্যাক্টৰ অথেন্টিকেশন অন কৰি ৰাখিব যেতিয়া আপুনি টু ফ্যাক্টৰ অথেন্টিকেশন অন কৰি ৰাখে তেতিয়াহলে আপোনাৰ বস্তুখিনি ডাবল সিকিউৰ হয় আৰু তাৰ পৰা চুৰি হোৱাৰ চান্সটো একেবাৰে কম থাকে সো আপোনালোকে নিশ্চয়কৈ এই বস্তুৰ ওপৰত গুৰুত্ব দিব আপোনালোকৰ জিমেইল WhatsApp Facebook এই সকলোবিলাকত আপোনালোকে টু ফ্যাক্টৰ অথেন্টিকেশনটো অন কৰি ৰাখিব সো হওক এতিয়া আমি নাম্বার 4 লৈকে যাম সো মই ভাবো নাম্বার 4 টো আমি গুৰুত্ব দিব লাগে হেতু হৈছে common password and common username যেটো মই ভাবো অলমোস্ট সকলে এই ভুলটো আমি কৰো কাৰণ আমি যেতিয়া কোনো এটা পেজ ওপেন কৰো কোনো এটা লিংক ওপেন কৰো তেতিয়া আমাৰ কি লাগে ইউজাৰনেম এন্ড পাসওয়াৰ্ড দিব লাগে আমি জিমেইলৰ একাউন্ট বনাব লাগে আমি ফেসবুকৰ একাউন্ট বনাব লাগে আমি WhatsAppৰ একাউন্ট বনাব লাগে আৰু যিমান আপুনি লিংক ক্লিক কৰিব প্ৰায় সকলোবিলাকতে আপুনি কিবা নহয় কিবা ইউজাৰনেম এন্ড পাসওয়াৰ্ড দিব লাগে তো যেহেতু আমি বহুত এনেকুৱা ধৰণৰ একাউন্ট ক্ৰিয়েট কৰিব লাগে হেকন আমি কি কৰো যাতে আমাৰ পাসওয়াৰ্ডটো স্পেশালি সকলোৰ মনত থাকে হেকন আমি কি কৰো কমন পাসওয়াৰ্ড সকলোতে ইউজ কৰো বা আমি ইউজাৰনেমৰ প্ৰায় কমন ইউজ কৰো তো বন্ধুসকল যদি আমি এনেকুৱা ধৰণৰ কৰো তেতিয়াহলে এটা ডাঙৰ মই ভাবো ভুল কাৰণ যদি আপোনাৰ এটা একাউন্টটো হ্যাক হৈ যায় তেতিয়াহলে আপোনাৰ গোটেইখিনি একাউন্ট কম্প্ৰোমাইজ হ'ব পাৰে এই কাৰণে মই আপোনালোকক এডভাইস কৰিব বিচাৰিম যে যেতিয়া আপুনি এনেকুৱা ধৰণৰ একাউন্ট বনায় নিশ্চয় আপোনাৰ যেটো পাসওয়াৰ্ড আছে পাসওয়াৰ্ডৰ এটা দুটা ক্যাৰেক্টাৰ হলেও ইফাল কৰি দিব নহলে কি হ'ব পাৰে যে আপোনাৰ এটা একাউন্ট হ্যাক হোৱাৰ ফলত আপোনাৰ গোটেইখিনি একাউন্ট হ্যাক হৈ যাব পাৰে আৰু আপুনি ডাঙৰ এটা বিপদৰ সন্মুখীন হ'ব পাৰে সো আপুনি ইন্টাৰনেট ইউজ কৰাৰ আগতে এই বস্তুখিনি নিশ্চয় এবাৰ গুৰুত্ব দিব সো আহক এতিয়া আমি নাম্বাৰ 5 নম্বৰ প্ৰবলেমটো চাম বন্ধুসকল আমাৰ ফ্ৰীত সকলো বস্তু ভাল লাগে ফ্ৰীত কিবাটা কাপোৰ পালে ভাল লাগে ফ্ৰীত কিবাটা খোৱা বস্তু পালে ভাল লাগে ফ্ৰীত যদি কোনোবা ইন্টাৰনেট ইউজ কৰিব পাৰিছে তেতিয়াহলে তো কথাই নাই ফ্ৰী যদি আপুনি ওয়াইফাই পাইছে আৰু তাৰ পৰা যদি আপুনি আনলিমিটেড ডাউনলোড কৰিব পাৰিছে তেতিয়াহলে আপোনাৰ নিশ্চয় ভাল লাগে কিন্তু বন্ধুসকল আজি মই যেটো নাম্বাৰ 5 ত আলোচনা কৰিবলৈ ওলাইছো হেতু হৈছে যে ফ্ৰী ওয়াইফাই যেতিয়া আমি ফ্ৰী ওয়াইফাই পাই যাও আমাৰ বহুত ভাল লাগে হয়নে কাৰণ আমি তাৰ পৰা আনলিমিটেড ডাউনলোড কৰিব পাৰো কিন্তু বন্ধুসকল কেতিয়াও ভাবি চাইছেনে যে সেই ফ্ৰী ওয়াইফাইটো কোনে কিহৰ ভাবে দি আছে বন্ধুসকল যদি আপুনি ফ্ৰী ওয়াইফাই ইউজ কৰি ভাল পায় এবাৰ ভাবি চাও কাৰণ কোনো বস্তু ফ্ৰী দিব নিবিচাৰে হয়নে যদি আপোনাক কোনো এটা বস্তু ফ্ৰী দি আছে তেতিয়ালে ইয়াৰ বিনিময়ত আপোনাৰ পৰা নিশ্চয় কিবা এটা পোৱাৰো আশা বেলেগৰ থাকিব পাৰে সেই কাৰণে বন্ধুসকল যেতিয়া আমি পাবলিক প্লেসত যাও আৰু ওয়াইফাই অন কৰো সাম কেতিয়াবা আমাৰ কি হয় যে পাসওয়াৰ্ড নোহাকে ফ্ৰী ওয়াইফাই পাই যাও কিন্তু বন্ধুসকল আপুনি ইমান হুনকালে হেনকুৱা ধৰণৰ ওয়াইফাই বিলাকত কানেক্ট নহব কাৰণ যেতিয়া আমি কি কৰো কোনো এটা ওয়াইফাই এৰ লগত কানেক্ট হৈ যাও তেতিয়া হয় কি হয় যে আমাৰ সেই সেল ফোন বা আমাৰ ডেস্কটপৰ ডাটাখিনি তেওঁৰ লগত কম্প্ৰোমাইজ হৈ যায় সো এনেকুৱা হ'ব পাৰে যে কোনোবা যদি আপোনাৰ কাৰণে জাল পেলাই থৈ দিছে আৰু আপুনি এনেকুৱা ধৰণে যদি ওয়াইফাই কানেক্ট কৰি লগলগে আপোনাৰ গোটেইখিনি ডাটা সেই মানুহজনে চুৰি কৰি লব পাৰে আৰু আপোনাৰ ডাঙৰ বিপদৰ সন্মুখীন হ'ব পাৰে তো সেই কাৰণে মই আপোনালোকক এডভাইস কৰিম আপোনালোকে আপোনাৰ মোবাইলৰ ইন্টাৰনেট ইউজ কৰক আৰু যদি ওয়াইফাই ইউজ কৰে তেতিয়াহলে অলপ জানি বুজি তাৰ পিছত ইউজ কৰক আপুনি নজনা কোনো মানুহৰ ফ্ৰী ওয়াইফাই ইউজ নকৰিব আহক এতিয়া আমি নাম্বাৰ 6 চাম নাম্বাৰ 6 ৰ যেটো এটো মই স্পেশালি সোৱালিবিলাকৰ কাৰণে কৈছো ইভেন কি লৰাবিলাকলেও বিলাকেও কৰে হেতু আছে লাইভ লোকেশন শেয়াৰ কৰা আমাৰ লাইভ লোকেশন শেয়াৰ কৰি ভাল লাগে আমি সোশ্যাল মিডিয়াত কি কৰো আমাৰ লাইভ লোকেশন বিলাক শেয়াৰ কৰো সো বন্ধুসকল যেতিয়া আমি লাইভ লোকেশন শেয়াৰ কৰো হেতুক লৈ মোৰ কোনো আপত্তি নাই মোৰ কব লাগে কোন আপোনালোকে কৰিব পাৰে কিন্তু মোৰ এটা সৰু এডভাইস कारण आपुनी काको बिलीव करिब नोवारे आरो आपुनी যেতিয়া सोशल মিডিয়াত एक्टिव হৈ থাকে আপোনাক বহুত মানুহে চাই থাকে আৰু কোনে আপোনাৰ কাৰণে কি ভাবে আপোনাৰ কাৰণে কোন ভাল কোন বেয়া কোনে ক'ব নোৱাৰে সো আপুনি যেতিয়া এনে কথা লোকেল সৰি লাইভ লোকেশন বিলাক শেয়াৰ কৰি থাকে তেতিয়া হলে যদি কোনোবা আপোনাৰ কিবা ক্ষতি কৰিব বিচাৰে তেতিয়া হলে তেও আপোনাক কি কৰিব পাৰে লাইভ লোকেশনৰ জৰিয়তে আপোনাৰ ওপৰত নজৰ ৰাখিব পাৰে আৰু আপুনি ऊपर वाले नकरो कि बेटा डांगर विपदर सन्मुखीन हो पारे सो मैं সকলোকে কম আপোনালোকে লাইভ লোকেশনটো পারাপক্ষত শেয়ার নকৰিব কাৰণ ইটৰ দ্বাৰা আপোনাৰ পাৰ্সোনাল সিকিউৰিটি কম্প্ৰোমাইজ হোৱাৰ চান্স থাকে সো আপোনালোকে লাইভ লোকেশনটো শেয়াৰ নকৰিব যদি আপোনাৰ শেয়াৰ কৰিবলৈ মন যায় আপুনি কিছু সময় ডিলে কৰি কৰক 1 ঘন্টা পিছত কৰক 2 ঘন্টা পিছত কৰক কৰাত আপত্তি নাই সো আপোনালোকে এনেকে কইলে মই ভৱলো বেছি সিকিউর হ'ব আহক এতিয়া আমি চাও নাম্বার 7 सो बंधुक मैं नम्बर सेवेन जो बस्तु आलोचना ऊल्ला प्राइवेट पिक्चर प्राइवेट जी बस्तु बस्तु मैं भाव के सोशल मीडिया शेयर नालागे कारण आजिकाली इमान एप्स डेवलप करिसे इमान मानु चारिफाले थाके जिबिलाके होयतो आपनार क्षति करिब बिचारे तो जदि आपुनि এনেকুৱা ধৰণৰ ধৰ কোনো পিকচাৰ এটা সোশ্যাল মিডিয়াত দিছাৰ ভিটো পিছলৈকে মিসইউজ হ'ব পাৰে সেই কাৰণে মই আপোনালোক সকলোকে এডভাইস কৰিম যে আপোনালোকে সোশ্যাল মিডিয়াত আপোনাৰ পাৰাপক্ষত আপোনাৰ যিখিনি অলপ প্ৰাইভেট বস্তু হয় সেই বস্তুবিলাক আপুনি কেতিয়াও শেয়াৰ নকৰিব কাৰণ কোনো আজিৰ ডেটত আপোনাৰ কোনো বস্তু সিকিউৰ নহয় সকলোবিলাক বস্তু যেহেতু হ্যাক হ'ব পাৰে সকলোবিলাক বস্তু যেহেতু চুৰি হ'ব পাৰে তো আপোনালোকে যদি আপোনাৰ প্ৰাইভেট বস্তুবিলাক ধৰক কৰবাত ৰাখি আছে ধৰক জিমেইলত ৰাখি আছে বা আপুনি এফবি ইনষ্টাগ্ৰাম WhatsAppত শেয়াৰ কৰি আছে তেতিয়াহলে কি হ'ব পাৰে যে সেই ডাটাখিনি চুৰি হৈ যাব পাৰে আৰু সেইখিনি দ্বাৰা আপোনাৰ পিছলৈকে আকৌ বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে সেইকাৰণে মোৰ এটা সৰু এডভাইস আৰু মই ভাবো কোনেও নকৰেও যে আপোনালোকে কেতিয়াও প্ৰাইভেট বস্তুবিলাক সোশ্যাল মিডিয়াত শেয়াৰ নকৰিব আহক আমি চাও নাম্বাৰ 8 বন্ধুসকল মোৰ নাম্বাৰ 8 ৰ যেটো বিষয় আলোচনা কৰিব লৈছো হেতু আমাৰ স্পেশালি জিবিলাক মানুহ অলপ ইন্টাৰনেটটো কমকে ইউজ কৰে বা নেট কমকে ইউজ কৰে সেই মানুহবিলাকৰ ক্ষেত্ৰত অলপ বেছিকে হয় যে জিবিলাক থাৰ্ড পাৰ্টি এপ আছে মই আপোনালোকক এডভাইস কৰিম আপোনালোকে থাৰ্ড পাৰ্টি সাইডৰ পৰা কেতিয়াও এপস ইনস্টল নকৰিব যদি আপুনি সেই এপসৰ বিষয়ে ভাল ধৰণে জ্ঞাত নহয় কাৰণ কি হয় বন্ধুসকল যে আমি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ লিংক যেতিয়া ওপেন কৰো কোনো এটা সাইটত থমা তেতিয়া বিভিন্ন ধৰণৰ এড আহে বা বিভিন্ন ধৰণৰ এপস পাও আৰু হেনেকুৱা ধৰণৰ এপস বিলাক আমি কেতিয়াও ইনস্টল কৰিব নালাগে বা আমি নজনা কোনো ধৰণৰ এপস বেলেগ কৰো থাৰ্ড পাৰ্টি সাইডৰ পৰা কেতিয়াও ইনস্টল কৰিব নালাগে कारण যেতিয়া আমি এনেকুৱা ধৰণৰ এপস ইনস্টল কৰো তেতিয়া হলে কি হ'ব পাৰে আপোনাৰ যেটো মোবাইল বা আপুনি যত ইনস্টল কৰিছে সেই ডিভাইসটো কি হ'ব পাৰে বেলেগ এজন মানুহৰ লগত কম্প্ৰোমাইজ হৈ যাব পাৰে দ্যাটস মিন হ্যাক হ'ব পাৰে সো মই সেইকাৰণে আপোনালোকক এডভাইস কৰি আপোনালোকে কেতিয়াও থাৰ্ড পাৰ্টিৰ পৰা যদি না জানে সেই এপসটোৰ বিষয়ে তেতিয়া হলে কেতিয়াও ইনস্টল নকৰিব যদি আপুনি জানি বুজি কৰিছে তেতিয়া হলে বেলেগ কথা আৰু যদিও এনেকুৱা ধৰণৰ এপস কিবা কাৰণত ইনস্টল হৈ গৈছে হোৱাৰ পিছত আপোনালোকে চাব যেতিয়া কোনো এটা এপস আমি ইনস্টল কৰো হিটোৱে কিছুমান পাৰমিশন খোজে সো আপুনি ইটো চাব যে আপুনি কি কি বস্তুৰ কাৰণে পাৰমিশন দি আছে কাৰণ যেটোৰ কাৰণে আপুনি পাৰমিশন দিব হিটো কি হ'ব আপোনাৰ ডিভাইসৰ পৰা সেই পাৰ্টিকুলাৰ এপসৰ লগত কম্প্ৰোমাইজ হৈ যাব সো আপোনালোকে নিশ্চয় সেইখিনি বস্তুৰ ওপৰত এবাৰ গুৰুত্ব দি চাব আপুনি কেতিয়াও পাৰাপক্ষত থাৰ্ড পাৰ্টিৰ পৰা এপস বিলাক ইনস্টল নকৰিব আহক এতিয়া আমি আহো নাম্বার 9 লৈকে सो बंधुकल मैं नम्बर 9 जो बस्तु आलोचना ऊल्ला मैं भाव सकते गम पाए कि जदिव गम पाए तथा मैं चाव विभिन्न समय एनेकुवाधरण निउज पा जाए जो अपना एनेकुवाधरण सरुरा भूल हुआ देखा जाए अपना बैंकर डिटेल्स केत्याओ बेलेगर लगत शेयर नकरिब किन्तु तथापि मैं विभिन्न मत चाव जे एनेकुवा धৰণৰ ঘটনা হয় যে যত কোনোবাই বেলেগৰ লগত বেংক ডিটেইল শেয়াৰ কৰিছে আৰু তেও একাউণ্টৰ পৰা এটা ডাঙৰ খেলিমেলি হৈ গৈছে সো মই আপোনালোক সকলোকে অনুৰোধ কৰিম আপোনালোকে কেতিয়া আপোনাৰ বেংক ডিটেইলছটো নজনা কোনো মানুহক নিদিব স্পেশালি আপুনি যদি ইন্টাৰনেটৰ থ্ৰুদি বহুত বেছি ট্ৰানজেকচন কৰে আপুনি কেতিয়া আপোনাৰ বেংক ডিটেইলছটো এনেকুৱা কতো নজনাকে নিদিব আৰু যদি দিছে হিতৰ কাৰণে যদি কোনোবাই কল কৰিছে তেতিয়াহলে আপোনাৰ বেংকৰ ডিটেইলছ কেতিয়াও সেই মানুহজনৰ লগত শেয়াৰ নকৰিব এনেকুৱা কৰাৰ ফলত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সমস্যা হোৱা দেখা যায় আৰু লগত মই এটা কথা কম যে আমি বিভিন্ন সময়ত বিভিন্ন এপছৰ মাজেদি আমি টকাবিলাক ট্ৰানজেকচন কৰোঁ যেনেকুৱা ফোন পে আছে গুগল পে আছে বা এনেকুৱা ধৰণৰ আছে সো যেতিয়া আপুনি এনেকুৱা ধৰণৰ এপছৰ দ্বাৰা আপোনাৰ পে কৰে বা আপুনি টকা ট্রানজেকশন করে কিবা কারণে যদি ট্রানজেকশন নহয় তেতিয়াহলে আপুনি এনে যদি কোনোবা নাম্বার আপুনি গুগলক পাই গৈছে আৰু তাতে ফোন কৰিছে আৰু আপোনাৰ ডিটেইলস খুজিছে বেংকৰ কেতে আপোনাৰ ডিটেইলস হেনে ক ধৰণৰ মানুহক নিদিব ইয়াৰ ফলত কি হ'ব পাৰে আপুনি ডাঙৰ ক্ষতিৰ সন্মুখীন হ'ব পাৰে সাহক বন্ধুসকল এতিয়া আমাৰ লাষ্টত নাম্বাৰ 10 যেটো আছে নাম্বাৰ 10 টো আলোচনা কৰো আৰু মই নাম্বাৰ 10 ৰ যেটো বিষয় আলোচনা কৰিবলৈ ওলাইছো সেইটো হৈছে ইমেল একাউন্ট যে সকলোৰে ইমেল আইডি থাকে কিছুমানৰ জিমেইলত কিছুমানৰ হয়তো বেলেগ বেলেগ বাট আমি সকলোৱে ইমেল ব্যৱহাৰ কৰো আজিৰ দিনত আৰু যেবিলাকে Android মোবাইল ফোন ইউজ কৰে সকলৰ বাবে জিমেইল একাউন্টটো প্ৰয়োজনীয় মই বন্ধুসকল আপোনালোকক এটা অনুৰোধ কৰিব বিচাৰিম যে আপোনাৰ যেটো জিমেইল একাউন্ট আপুনি মোবাইলত ইউজ কৰিছে সেই একাউন্টটো বা আপুনি ডেস্কটপ বা বেলেগ কৰবাত ইউজ কৰি আছে সেই একাউন্টটো কেতিয়াও আপুনি বেলেগক শেয়াৰ নকৰিব নজনা মানুহক কেতিয়াও নিদিব कारण এটাই কাৰণ মই নিজে এইখিনি বস্তু চাইছে মোৰ বন্ধু এটা ডাঙৰ বিপদৰ সন্মুখীন হৈছিল মই আপোনাৰ ঘটনাটো কৈছো তে মোৰ এটা ফ্ৰেন্ড আছিল তেও কিবা ফোন সৰি গুগল পেত কিবা 15000 মান টকা ট্ৰানজেকশন কৰিছিল কিবা কাৰণ তেও ট্ৰানজেকশন ফেল হোৱাৰ কাৰণে তেও গুগলত সাৰ্চ কৰি গুগল পে কিবা এটা কন্টাক্ট নাম্বাৰ বিচাৰি তাতে ফোন কৰিছিল আৰু তাতে তেৰ বিশেষ একো খোজা নাছিল জাস্ট তেৰ যেটো জিমেইল একাউন্টটোহে খুজিছিল আৰু জিমেইল একাউন্ট দেয়াৰ কিছু সময়ৰ পিছত তেৰ একাউন্টৰ পৰা টকা কাটি লোৱা হৈছিল আৰু পিছলৈকে যেতিয়া ইনফৰমেশন উলোৱা হ'ল তেতিয়া কোনো বেলেগ থাৰ্ড পাৰ্টি জন মানুহে টকা ট্ৰানজেকশন কৰিছে যে এটো কেনেকৈ হ'বলৈ পালে কাৰণ আমাৰ ডিভাইসটো কি হয় আমাৰ জিমেইলৰ লগত কানেক্ট থাকে আৰু আমি কি কৰো তাতে বহুত বিলাক বস্তু সেভ কৰি ৰাখো যেনেকৈ ধৰণৰ আমাৰ কন্টাক্ট নাম্বাৰ আমাৰ ব্যাংক ডিটেইলস আমি ব্যাংকৰ পিন নাম্বাৰ এনেকৈ ধৰণৰ বস্তুবিলাক ৰাখো আৰু কি হ'ব পাৰে যদি আপুনি কাৰোবাক সেই জিমেইল আইডিটো দি দিছে তেতিয়াহ'লে আপোনাৰ যেহে জিমেইল আইডিৰ থ্ৰু দি আপোনাৰ ডিভাইসটো হ্যাক কৰিব পাৰে বা আপোনাৰ জিমেইলত থকা যিমান ডাটা আছে এইবিলাক চুৰি কৰি ল'ব পাৰে আৰু আপোনাৰ ডাঙৰ এটা সমস্যাৰ সন্মুখীন হ'ব পাৰে সো মই আপোনালোকক অনুৰোধ কৰিম আপোনালোকৰ জিমেইল একাউন্টটো পাৰাপক্ষত কাৰো লগত শেয়াৰ নকৰি এই ভিডিওটো ভাল লাগিছে যদি ভাল লাগিছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিওটো লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব সো বন্ধুসকল আজিৰ ভিডিওত এইখিনিয়ে আকৌ